হয় বিধানসভা নিৰ্বাচন সমাগত আৰু পৰিৱৰ্তনকামী চৰকাৰ চৰকাৰখনে পৰিৱৰ্তনৰ শ্লোগানেৰে পাঁচ বছৰ অতিক্ৰম কৰিলে অতিক্ৰমৰ প্ৰাক আহি পালেহি আৰু এই মুহূৰ্তত আমাৰ যিসকল গ্ৰামাঞ্চলৰ ৰাইজ আছে এই ৰাইজে এই পাঁচ বছৰনো কিমাননো উন্নয়ন পালে বিজেপি চৰকাৰখনৰ পৰা তাক জানিবলৈ আজি উপস্থিত হৈছোঁ সেই প্ৰাগ নিউজ প্ৰাগ নিউজ উপস্থিত হৈছোঁ ব্ৰহ্মপুৰ বিধান সমষ্টিৰ শিৱস্থান গাঁৱত আৰু ইয়াৰ ৰাইজৰ যিখিনি সমস্যা আছে এই পাঁচ বছৰত তেওঁলোকৰ সেই সমস্যাসমূহ সমাধান হ'লে নাই তাকে জানিবলৈ আজি উপস্থিত হৈছোঁ মই পোনপটীয়াকৈ ইয়াৰ স্থানীয় যুৱক এজন আছে আপোনাৰ পৰা জানিব বিচাৰিছোঁ পাঁচ বছৰ অতিক্ৰম কৰিলে হয় পাঁচ বছৰত কি পৰিৱৰ্তন পালে পাঁচ বছৰত আমাৰ গাঁওখনত একে একো পৰিৱৰ্তন আমি দেখাইনে দেখোন বিশেষকৈ আমাৰ ৰাস্তাটো ৰাস্তাটো আজিলৈকে প্ৰায় পঞ্চাছ বছৰ ওপৰ হৈ গ'ল আমাৰ ৰাস্তা এনেকেই হৈ আছে আমাৰ স্থানীয় বিধায়ক প্ৰফুল্ল মহাদেৱে একো কাণ খাৰ নিদিলে আৰু এটা কথা ঠিক আমি জানিব লাগিব যে মোদী চৰকাৰে কৈছে যে পৰিৱৰ্তন পৰিৱৰ্তন সৰ্বানন্দ সোণোৱাল চৰকাৰে কৈছে পৰিৱৰ্তন কিন্তু কেতিয়া পৰিৱৰ্তন হ'ব কেতিয়া হ'ব আমি পামনে চাগৈ ইয়াত খোজকাঢ়িবলৈ গতিকে চৰকাৰখনক আমি ইয়াৰ পৰাই অনুৰোধ জনাইছোঁ যে আমাৰ এটা কথা মনত ৰাখিব লাগিব যে ৰাস্তা ভাল হয় যাত্ৰাও ভাল হয় গতিকে সৰ্বানন্দ সোণোৱাল সোণোৱাল চৰকাৰক আমি এটা কথা কৈছোঁ যে আপোনালোকৰ মুঠতে ৰাস্তাটো ঘৰ পোৱা নাই ৰাস্তাটো পিছৰ কথাই বাৰু ৰাস্তাটো আমি পোৱাই নাই বাৰু আপোনালোকে দেখিছে কিন্তু আমি ঘৰো পোৱা নাই আমি ধৰক আপোনাৰ লেট্ৰিন বাথৰুম আমি একো পোৱা নাই একো পোৱা নাই আমি খালি এটা কথা চাউলটো আমি পাইছো চাউলটো পাইছো চাউলটো আপোনাৰ চাৰি ঘৰ মান মানুহে আমাৰ গাঁৱৰে তেখেতক আপোনাৰ চাউলকে শিলগুটিহে বেছি বুলি কোৱা আমাৰ মানে পৰিলক্ষিত হৈছে পানী বিঘা আৰু আমাৰ পানী পাইপ পুতাই আছে আজিলৈকে পানী আমাৰ চলাই নাই চলাই নাই নাই পানী চলাই নাই পানী বন্ধই হৈ আছে হয় আপুনি এজন যুৱক চৰকাৰে কৈ থকা হৈছে যে জব কাৰ্ডৰ দ্বাৰা যুৱকসকলক সংস্থাপিত কৰা হৈছে কাম দিয়া হৈছে আপোনালোকে কাম পাইছে নে বা কি ক'ব এতিয়ালৈকে ধৰক জব কাৰ্ডৰ আমি একো সুবিধা পোৱা নাই জব কাৰ্ড আমাৰ চলা নাই একো সুবিধাই পোৱা নাই জব কাৰ্ডটো আছে ঘৰত আমাৰ পৰি আছে থাকিলে কি হ'ব কিন্তু কাম কাজ আমাৰ একো নাই আমাৰ একো নাই জবকাৰ্ডে নচলি হয় আপুনি কি ক'ব ঘৰ পোৱা নাই বিহু ঘৰ পোৱা নাই মহিলাসকলে ভুৱা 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 কথাৰে লৈ যায় ভোটৰ সময়তে বহুত কথা কয় প্ৰত্যেকজন আহিয়ে মানে আমাক বহুত কথা কয় যে এইবাৰ আপোনালোকৰ ৰাস্তা হ'ব ঘৰ হ'ব লেট্ৰিন হ'ব কিন্তু এতিয়ালৈকে আমি দেখাত একোৱেই হোৱা নাই আপোনাৰ গাঁওখনৰ সমস্যাবিলাক কি দেখিছে আপুনি মোৰ দৃষ্টিতটো যিখিনি দেখিছোঁ ধৰক ৰাস্তাটো আমাৰ বিশেষ সমস্যা ৰাস্তাত যিখিনি আমাৰ এনেকুৱা মানে গৰ্ভৱতী মহিলাই এনেকুৱা কষ্ট কৰি গৈ পেলাই ধৰি লওক সন্তান জন্ম দিব লগা হৈছে ইয়াতকৈ আৰু দুখৰ কথা নাই তাৰোপৰি এতিয়া পৰিৱৰ্তনকামীৰ চৰকাৰে কৈ আছে যে পৰিৱৰ্তন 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 কিন্তু বাহিৰত জংঘলত যদি মানুহে লেট্ৰিন কৰিব লাগে ইয়াতকৈ আৰু পৰিৱৰ্তন নাই নহয় চৰকাৰখনে মহিলা আত্মসহায়ক গোটবিলাকক পইচা দিছে তেওঁলোক স্বাৱলম্বী হ'বৰ কাৰণে বিভিন্ন গোটৰ ক্ষেত্ৰত সেই সুবিধা আপোনালোকে পাইছেনে নাই আমি পাইছোঁ সেইটো ক্ষেত্ৰত আমি পঞ্চাছ হাজাৰ আঢ়ৈ লাখলৈকে পাইছোঁ কিন্তু ব্যক্তিগতভাৱে আমি যিখিনি কৰিব লাগে সেইখিনি আমি কৰিছোঁ কিন্তু সেইখিনিতো আমি আকৌ ঋণ গোটটো মাৰিব লাগিব তাই সেইখিনি কৰোঁতে আমাৰ চৰকাৰৰ ফালৰ পৰাওতো আমি কিছুমান সাহায্য পাব লাগে কৃষি সাহায্য হিচাপেতো আমি নাপালোঁৱেই য'ত আমাৰ আমি কৃষকসকলে আমাৰ হাতী বা বনৰীয়া হাতীয়ে আহি পেলাই খেতি ন নষ্ট কৰে কিন্তু আমি যিসকলে খেতি কৰা নাই কিন্তু সেইসকলে কিন্তু খেতি যিটো চৰকাৰী সাহায্য পাব লাগে সেইখিনি পাইছে কিন্তু আমি নাপালোঁ প্ৰকৃত কৃষক বঞ্চিত হৈছে আপুনি কি ক'ব বিচাৰে ঘৰ পাইছেনে নাই আপুনি ঘৰ পোৱা নাই লেট্ৰিনো পোৱা নাই আৰু এইবিলাক ৰাস্তা ঘাটটো দেখিছে আমাৰ ল'ৰা ছোৱালী যেনেকুৱা কষ্ট হয় স্কুল যোৱা ইয়াৰ পৰা খোজকাঢ়ি যাব লাগে চাৰিআলিলৈকে আৰু স্কুলখন যাব পাৰে সেইফালে হয় ফৰাগ নিউজৰ দৰ্শকৰ লগত এটা কথা আৰু এটা কথা উল্লেখ কৰিব লাগিব এই লোকসকল হৈছে অতি সহজ সৰল লোক আৰু তেওঁলোকৰ জীৱিকা হৈছে দিন হাজিৰা কৰা লোক গতিকে তেওঁলোকে যিসকল অফিচৰ মেৰ মেৰ পাছ চৰকাৰী কাৰ্যালয় যদি মেৰ পাছ সেইসকল বুজি নাপায় আৰু এটা কথা উল্লেখ কৰিবলৈ ইয়াত চাহ জনজাতিৰ লোকসকল বেছিকৈ আচৰণ প্ৰত্যেকখন চৰকাৰে কোৱা হয় যে বাগান এলেকাসমূহত প্ৰায় কোটি টকা দিয়া হৈছে ডেভেলপমেণ্টৰ কামৰ কাৰণে কিন্তু এই এইখন গাঁৱত সেই চৰকাৰী যিটো সুবিধা সেই সুবিধাৰ পৰা কমপ্লিট বঞ্চিত হ'ব হ'ব লগা হৈছে আৰু সেই উন্নয়নৰ পৰা এইখন গাঁৱৰ কোনো উপকৃত হোৱা নাই ইয়াৰ ইয়াৰ ৰাইজে নি কোৱা শুনিছে এই আপোনালোকে চৰকাৰী গৃহ নাই অনাময় আঁচনি ব্যৱস্থা নাই পানী যোগানৰ ব্যৱস্থা নাই পানী যোগানৰ দ আছে যদি ব্যৱস্থা বিকল হৈ বিকল হৈ আছে গতিকে এই গাঁওখনত এই গাঁওখনত পৰিৱৰ্তনকামী চৰকাৰখনৰ শ্লোগানেৰে যি পাঁচ বছৰ অতিক্ৰম কৰিলে সেই উন্নয়নৰ পৰা ই বঞ্চিত হৈছে আৰু এটা কথা উল্লেখ কৰিব লাগিব হৈছে এইখন হৈছে শাসকীয় বিজেপি চৰকাৰ মিত্ৰজোঁটৰ অসম গণ পৰিষদৰ দখলত থকা দখলত থকা প্ৰফুল্ল কুমাৰ মহন্তই এইবাৰ প্ৰতিনিধিত্ব কৰি আছে গতিকে সেই বিধায়কজনেও এইসকল ৰাইজৰ সমস্যাৰ বুজ বুজ নোলোৱাৰো এক অভিযোগ উত্থাপিত হৈছে গতিকে অনাগত দিনত বিধানসভাৰ নিৰ্বাচনত এইসকল ৰাইজৰ ভূমিকা কেনে হ'ব সেইটোৱে দেখিবলৈ পোৱা যাব